হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি। পঢ়িব অসম, বাঢ়িব অসম। নেপালৰ কাঠমাণ্ডু বিমান দুৰ্ঘটনা। ত্ৰিভুৱন বিমানবন্দৰত উৰণৰ সময়তে জ্বলিল বিমানখন। বিমানখনত থকা 18 জন লোকৰ মৃত্যু। কাঠমাণ্ডুৰ পৰা পোখৰা অভিমুখী আছিল বিমানখন। বিমানৰ পাইলটক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি। ঢাকাখিল থানাৰ পৰা ঘৰলৈ যাবলৈ দিলে ৰমেন বৰুৱাৰ কন্যাক। ৰমেন বৰুৱা সন্ধানহীন হোৱা সন্দৰ্ভত কন্যাক সোধা পোছা লঠাখিল আৰক্ষী। কন্যাই ৰমেন বৰুৱাক গালি গালাজ কৰাৰ কথা প্ৰকাশ ভাতৃ দীপেন বৰুৱাৰ। মাটি বিল্ডাৰক দিয়া প্ৰমাণটি হৈছিল দীপেন বৰুৱা। 48 ঘণ্টাৰ পিছতো সন্ধান নাই বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱাৰ। আজি তৃতীয় দিনাও জলেস্থলে পৃথকে পৃথকে অভিযান চলাইছে উদ্ধাৰকাৰী দলে। গুৱাহাটীৰ লগতে শুৱালকুছিটো ব্ৰহ্মপুত্ৰত SDRFৰ অভিযান। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বাসগৃহত AJPৰ দুই নেতা মহন্তক সাক্ষাৎ। লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞা জাতীয়তাবাদ শক্তিশালী কৰিবলৈ মহন্তৰ পৰা পৰামৰ্শ লোৱা বুলি মন্তব্য লুৰিণজ্যোতি। হেডলাইন্স আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভার্সিটি। পঢ়িব অসম, বাঢ়িব অসম। আৰু ওলাই সেই যি গ'ল তাৰ পিছত ঘূৰি অহা নাই। আমি বিভিন্ন প্ৰত্যক্ষদৰ্শী লগত আলোচনা কৰিলোঁ, তেখেতসকলৰ ষ্টেটমেণ্ট ল'লোঁ, ওচৰত CCTV আছে নেকি সেইখিনি চালোঁ। তেতিয়া এটা কথা পোহৰলৈ আহিলে যে শ্ৰীযুত বৰুৱা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যিটো চৌহদ, বৰ্তমান নতুন যিটো বিল্ডিঙৰ চৌহদৰ কিনাৰেদি যিটো ৰাস্তা নদীৰ ফালে যোৱা যিটো পথ, সেই পথেদি 10:08 বজাত তেখেত যোৱাৰ আমাৰ CCTV ফুটেজ পালোঁ। আৰু সেই CCTV ফুটেজত দেখা গৈছে যে তেখেত সুস্থ শৰীৰে খোজকাঢ়ি পায়জামা কুৰ্তা পিন্ধি চেণ্ডেল পিন্ধি গৈ আছে আৰু হাতত এটা পলিথিনৰ টোপোলা টাইপৰ কিবা আছে। আৰু তেওঁ সেই ৰাস্তাটো গৈ আগত এখন গেট আছে, সেই গেটখন খুলি নামি গ'লে ৰাইট ছাইডে চব্জি মাৰ্কেট পায় আৰু চিধা গ'লে একদম নদীলৈ নামি যাব পাৰি। তাৰপিছত আমি সেই চব্জি মাৰ্কেট যিখন আছে, শাক পাচলিৰ বজাৰ, তাৰ বেপাৰীসকলৰ লগত কথা পাতিলোঁ। তাৰে দুজনমান প্ৰত্যক্ষদৰ্শীয়ে ক'লে যে হয়, শ্ৰীযুত বৰুৱা সেইফালেদি সেই আনুমানিক সেই সময়ত আহিছিলে আৰু তাতে অকণমান শাক পাচলি বজাৰৰ ফালে সোমাই তেওঁ প্ৰস্ৰাৱ কৰিব গৈছে এটা জেগাত, তাৰপিছৰ পৰা আকৌ ঘূৰি আহিছে। ঘূৰি অহাৰ পিছত সেইফালৰ পৰা ঘূৰি আহি কিন্তু আকৌ সেই যিটো ৰাস্তাৰে গৈছিলে সেইটো ৰাস্তাৰে ওপৰলৈ উঠি অহা বা লতাশিল ফিল্ডলৈ ঘূৰি অহাৰ কোনো ধৰণৰ ফুটেজ আমি নাপালোঁ। তাৰপিছত দেখা গ'ল যে পৰিয়ালৰ বিভিন্ন সদস্যাৰ লগত আমি কথা পাতিলোঁ, উজান বজাৰৰ প্ৰতিবেশীৰ লগত কথা পাতিলোঁ। কথা পতাৰ পৰা এটা আমি সিদ্ধান্তত উপনীত হ'লোঁ যে এই গোটেই তেখেতৰ নিৰুদ্দেশ সংক্ৰান্তীয় যিটো ঘটনা হৈছে, সেই নিৰুদ্দেশ সংক্ৰান্তীয় ঘটনাৰ লগত কোনো বাহিৰৰ ব্যক্তি জড়িত নাই বা কোনো ধৰণৰ ফাউল প্লে তেখেতৰ লগত হোৱা নাই। তেখেত যি ঘৰৰ পৰা ওলাই গৈছে স্বইচ্ছাই ওলাই গৈছে আৰু তেখেতৰ যি লাষ্ট CCTV ফুটেজ পোৱা গৈছে তাতো তেখেত নিজেই স্বইচ্ছাই নদীৰ ফালে খোজকাঢ়ি গৈ আছে। আপোনালোকে যোৱাকালি বাতৰি পৰিৱেশন কৰিছে যে আমি স্নিফাৰ ডগৰ হতুৱাই তেখেতৰ মুভমেণ্টটো ট্ৰেক কৰিছিলোঁ। সেই স্নিফাৰ ডগে যিটো তেখেতৰ মুভমেণ্ট ট্ৰেক কৰি আমাক যিটো স্থানলৈ লৈ গ'ল, সেই ট্ৰেকটো চাই গম পোৱা গ'ল যে তেখেতে নামি গৈছে, গেটখন খুলি শাক পাচলিৰ বজাৰৰ ফালে গৈছে, তাৰপিছত আকৌ ঘূৰি আহি সেই গেট খুলি ওপৰলৈ উঠি নাহি তেখেত নদীৰ ফালে নামি গৈছে। কাৰণ আমাৰ স্নিফাৰ ডগ গৈ নদীৰ য'ত গৰাত য'ৰ পৰা পানী আৰম্ভ হয় তাতে ৰৈ গৈছে। গতিকে ইয়াৰ পৰা আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰোঁ যে সেইখিনিলৈকে শ্ৰীযুত বৰুৱা যোৱাটো হয়। এতিয়া
যিমানখিনি আমি বিভিন্ন ব্যক্তির লগত কথা পাতি গম পাইছো যে তেখেত কিবা কারণত অসন্তুষ্ট আছিলে, আর সেই অসন্তুষ্টির কারণ বোধ হয় অলপ ব্যক্তিগত আছিলে, আর সেই ব্যক্তিগত কারণ কি হব পারে সেইখিনি পরিয়ালর লোকে বেশি ভালদরে জানিব। কিন্তু আমি তদন্তত এটা কথা গম পাইছো যে ব্যক্তিগত আর পরিয়ালগত কিছু কথার কারণে বা কিছু কামর কারণে বা অলপ তেখেত খুব মুডি আছিলে, গতিকে কিছু কথাত তেওঁ আঘাত পাইছিলে। সেই আঘাতর কারণ তেখেতর যি নিজা পরিয়ালও হব পারে বা আন কোনো ব্যক্তিও হব পারে। গতিকে আমি এটা সিদ্ধান্তত উপনীত হলো যে তেখেতে পরিয়ালগত কিছু কারণত আঘাত পাইছিলে, আর সেই আঘাত পায় তেওঁ ঘরের পর স্বইচ্ছায় ওলাই গৈছে। আর ওলাই যাওয়ার পিছত আমার CCTV ফুটেজে যেটু দেখুৱাইছে আর ট্রেকার ডগে স্নিফার ডগে যেটু দেখুৱাইছে সেইটোৰ মতে তেখেত নদীর একেবারে পানির ওসরলৈ যাওয়াটো বর্তমান থিৰাং করা হয়েছে, কিন্তু তারপর ঘুরি অহা বা উঠি অহার এতিয়ালৈকে আমি কোনো ধরনের তথ্য পোৱা নাই। আমি তদন্তত বিভিন্ন দিশ সামৰো, গতিকে এটা প্রবেবিলিটি হব পাৰে যেহেতু তেখেত কিবা কারণ অসন্তুষ্ট হৈ গৈছিলে, গতিকে তেখেতৰ সেই সময়ের মানসিক স্থিতিটো কেনেকুৱা আছিলে অকণমান বুজাই কোৱা টান হব। বোধ হয় তেখেত অলপ অস্থিরও হব পাৰে, কারণ আমি প্রত্যক্ষদর্শীর লগত কথা পাতি এটা কথা গম পাইছো যে এজন প্রত্যক্ষদর্শীয়ে তেখেতক মাতিছিল দাদা কলৈ যায় বুলি সেইফালে দি, আর সেই সময়ত শ্রীযুত বৰুৱাই হু বুলি শব্দ এটা উচ্চারণ করেছে, একো জবাব দিয়া নাই, একো উত্তর নিদিয়াকে তেওঁ আগলৈ খোজকাঢ়ি গৈ আছে। গতিকে তারপরে এটা বুঝা যায় যে সেই সময়ত তেওঁ খুব ভাবুক হৈ আছিলে, আর সেই ভাবুক হৈ থাকোতে কেতিয়াবা নদীর ওচৰত গলে কিবা দুর্ঘটনা হব পাৰে, অসাবধানতা বশত তেখেত নদীর ফালে পানির ফালে পিছলিও পৰি যাব পাৰে। গতিকে এনেকুৱা ধরনের ঘটনাও আমি নুই কৰিব নোৱাৰো। কিন্তু যেহেতু আমি তেনেকুৱা ধরনের একো প্রমাণ পোৱা নাই যে পানীত তেখেত পৰি গৈছে বুলি, গতিকে মই থিৰাংকে কব নোৱাৰো যে তেখেত পানীত পৰি গৈছে বুলি। মই এতিয়াও আশা কৰো যে তেখেত সুস্থ শরীরে ঘুরি আহক, কিন্তু পানিলৈ যোৱাৰ পিছত তারপর উঠি অহার প্রমাণ কিন্তু সেটো আমি পোৱা নাই। গতিকে এই মুহূর্তত পুলিশের তদন্তর উপর নির্ভর করে মই এটা কথা কব পাৰো যে এই গোটেই ঘটনাটোৰ লগত কোনো বাহ্যিক শক্তি জড়িত নাই। তেখেত কিবা এটা ব্যক্তিগত আর পরিয়ালগত কারণত মনত আঘাত পাই তেখেত ঘরের পর স্বইচ্ছায় ওলাই গৈছে, আর ব্রহ্মপুত্রর নদীর গড়াত নামি যার প্রমাণ আমার হাতত আছে, উঠি অহার প্রমাণ কিন্তু এতিয়ালৈকে আমার হাতত নাই। মই এতিয়া আশা করো তেখেতে যাতে সুশরীরে সুস্থ অবস্থাত থাকক, কিন্তু মই বারে বারে কৈছো যে তেখেত তারপর উঠি অহার প্রমাণ আমি পোৱা নাই। গতিকে সেই নদীত তেনেকুৱা আকস্মিক কিছু দুর্ঘটনাবশত তেখেত পৰি গৈছে বুলি আমি সন্দেহ কৰি আমার SDRFৰ কেবাটাও দলে গুৱাহাটীৰ পৰা আৰম্ভ কৰি ডাউন ষ্ট্ৰীমৰ যিমানকেইখন জিলা আছে সেই জিলাৰ ভিতৰত যি ব্ৰহ্মপুত্ৰৰ অংশটো পৰে তাত অভিযান চলাই আছে। কোনোবা তেনেকুৱা ধৰণৰ ব্যক্তিৰ মৃতদেহ পোৱা যায় নেকি সেইটো চাবলৈ, কিন্তু এতিয়ালৈকে এনেকুৱা ধৰণৰ কোনো ব্যক্তিৰ মৃতদেহ আমি পোৱা নাই। গতিকে মই এই মুহূৰ্তত আপোনালোকৰ জৰিয়তে ৰাইজক এটাই জনাব বিচাৰোঁ যে এই গোটেই নিরুদ্দেশ সংক্রান্তীয় ঘটনাটোৰ লগত কোনো ফাউল প্লে নাই। তেখেত স্বইচ্ছায় ঘরের পর ওলাই গৈছে, কিছু ব্যক্তিগত বা পরিয়ালগত কারণত মনত আঘাত পায়, আর ওলাই যাওঁতে তেওঁ খুব ভাবুক আছিলে, গতিকে সেই মুহূর্তত তেখেত ব্রহ্মপুত্রর গড়ালৈ নামি যাওঁতে হাইকোর্টৰ বিল্ডিংৰ পিছফালে কিছু
আকস্মিক দুর্ঘটনা হওয়ার সম্ভাবনাটো আমি নুই করব নোৱাৰো। তথাপিও যেতিয়ালৈকে আমি কনক্রিট কিবা প্রুফ নাপাও তেতিয়ালৈকে আমি কব নোৱাৰো যে তেখেত নদীত পড়ি গৈছে। আপনার যদি কিবা সুধিবলগা আছে সুধিব পাৰে। আমি তদন্তৰ খাতিৰত পৰিয়ালৰ সদস্য সদস্যাৰ লগত কথা পাতিছোঁ, প্ৰতিবেশীৰ লগত কথা পাতিছোঁ, তেখেতক যিসকল ব্যক্তিয়ে চিনি পায় তেখেতসকলৰ লগত কথা পাতিছোঁ। তাৰপৰা এটা কথা ঠিক হৈছে যে কিছু ব্যক্তিগত আৰু পৰিয়ালগত কিছু তেখেতৰ অসন্তুষ্টি আছিলে আৰু যাৰ কাৰণে তেখেতে অন্তৰত আঘাত পাইছিল। আমি পৰিয়ালৰ কন্যা বা পৰিয়ালৰ ভাতৃ বা ভগ্নী বা ভতিজা বুলি ডাইৰেক্টলি মই নকওঁ, কিন্তু মই আমাৰ তদন্তই এটা কথা কৈছে যে তেখেতৰ ইমিডিয়েট ৰিলেটিভ যি আছিলে ইমিডিয়েট ৰিলেটিভৰ লগত কিছু কিছু কাৰ্যৰ কাৰণে তেওঁ অলপ আঘাত পোৱাটো আমাৰ হাতত তথ্য আহিছে। মই আপোনালোকক নাম নোকোৱাকৈ ইতিমধ্যে কৈছোঁ যে আমাৰ তদন্তৰ খাতিৰত আমি বহু ব্যক্তিৰ লগত আলোচনা কৰিছোঁ, বহু ব্যক্তিৰ আমি সাক্ষ্য গ্ৰহণ কৰিছোঁ, তেখেতসকলৰ ষ্টেটমেণ্ট লৈছোঁ। গতিকে এই তাৰে এটা অংশ হিচাপে তেখেতৰ জীয়ৰীৰ লগত আজি মই যথেষ্ট সময় কথা পাতিছোঁ। যোৱাকালি তেখেতৰ ভাতৃ শ্ৰীযুত দীপেন বৰুৱাদেৱৰ লগতো মই কথা পাতিছোঁ, ভতিজীৰ লগত কথা পাতিছোঁ, তেখেতৰ বন্ধুবৰ্গৰ লগত কথা পাতিছোঁ আৰু তেখেতসকলৰ ঘৰত উপস্থিত থকা আৰু কেইবাগৰাকী ব্যক্তিৰ লগত আমি কথা পাতিছোঁ। গতিকে মই কোনো এজন ব্যক্তিৰ পৰা কি পালোঁ সেইটো মই আপোনালোকক ক'ব নোৱাৰোঁ, কিন্তু এই গোটেই আটাইখিনি ব্যক্তিৰ লগত কথা পাতি কিটো সিদ্ধান্তত আমি উপনীত হৈছোঁ সেই বিষয়ে মই আপোনালোকক কৈছোঁ। আমি নদীৰ গড়াত একোৱে বস্তু পোৱা নাই, আমি কাপোৰো পোৱা নাই, আমি চেণ্ডেলো পোৱা নাই, আমি মোবাইলো পোৱা নাই, আমি পলিথিনৰ পেকেটো পোৱা নাই। CCTV ফুটেজ, যিটো লাষ্ট CCTV ফুটেজ আছিলে সেইটো 10:08 যিটো 10.08 যিটো সেইটো হ'ল CCTV ফুটেজৰ লাষ্ট যিটো তেখেতক দেখা গৈছিলে। আৰু তেখেতৰ যিটো মোবাইল ফোন সেই মোবাইল ফোনটো অফ হৈছে 10:09 বজাত। গতিকে লাষ্ট CCTV ফুটেজৰ পৰা সেই ব্ৰহ্মপুত্ৰ গড়াত নামি যাবলৈ 1 মিনিটো নালাগে। গতিকে মোবাইল ফোনৰ যিটো লাষ্ট চুইচ অফ হৈছে তাৰ লোকেশ্যনটো হাইকোৰ্টৰ পিছফালেই পাইছোঁ, আৰু যিটো CCTV ফুটেজ সেই CCTV ফুটেজেও তেখেতে সেই ব্ৰহ্মপুত্ৰ গড়াৰ ফালে নামি যোৱাই দেখুৱাইছে। আৰু আমাৰ যিটো ট্ৰেকাৰ ডগে তেখেতৰ ট্ৰেকটো আমাক দেখুৱালে, সেই ট্ৰেকাৰ ডগেও সেই ব্ৰহ্মপুত্ৰৰ গড়ালৈ নামি গৈ পানীৰ য'ৰ পৰা আৰম্ভ হৈছে সেই পইণ্টতে শেষ কৰিছে। গতিকে এইখিনি হ'ল আমাৰ তদন্তত বৰ্তমানলৈকে পোৱা তথ্য। আমি আচলতে নাম্বাৰ অফ পাৰ্চনেল বুলি নধৰোঁ, নাম্বাৰ অফ টিমছ। আমাৰ প্ৰত্যেকখন জিলাৰ SDRFএ ব্ৰহ্মপুত্ৰত বৰ্তমান অভিযান চলাই আছে। SDRFৰ মুখ্য কাৰ্যালয়ৰ পৰা এডিশ্যনেল মেন পাৱাৰ দি এডিশ্যনেল বোট দি পেলাই গুৱাহাটীৰ যিটো অংশ শুৱালকুছিলৈকে পৰে সেই গোটেই অংশটোত SDRFৰ কেইবাটাও টীমে অভিযান চলাইছে আৰু লগত NDRFৰ টীম লৈ পেলাই অভিযান চলাইছে। কিন্তু আমি যিহেতু সঠিককৈ ক'ব পৰা অৱস্থাত নাই যে এইটো জেগাতে তেখেতৰ কিবা এটা অঘটন হৈছে বুলি, গতিকে আমি আটাই ব্ৰহ্মপুত্ৰৰ এই গোটেই বাৰিষাৰ সময়ত ব্ৰহ্মপুত্ৰ খুব বহল হয়, গতিকে এই গোটেই বহল ব্ৰহ্মপুত্ৰত আমাৰ টীমে অভিযান চলাইছে। কিবা কাৰণত ক'ৰবাত দুৰ্ঘটনাবশতঃ হৈ তেখেত পৰি গৈছে নেকি আৰু যদি পৰি যায় তেতিয়াহ'লে তেখেতৰ ক'ৰবাত মৃতদেহ পোৱা যায় নেকি বুলি আমি আমাৰ অভিযান চলাইছোঁ। পলিথিনত কি নিছিলে আমি সেইটোও গম নাপালোঁ আৰু পলিথিনটো ক'ৰ পৰা লৈছিলে আমি এতিয়ালৈকে সেইটোও গম পোৱা নাই। ধন্যবাদ।
এটো মাই থান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাই থান ষ্টিল। We stand for Network 18's Project One Tree. I stand in support of Network 18's Project One Tree. আজি মুখ্যমন্ত্রী কি কিটা গুণৰ বাবে আসলে তেওঁৰ সংস্পৰ্শলৈ যোৱা মানুহ আৰু কোনায় তেওঁৰ পৰা আঁতৰি আহে? তেওঁ কোনো ব্ৰিগেড, কোনো দাদা, কোনো গ্ৰুপ এই কথালৈ তেওঁ হেৰি কৰি নাথাকে। বৰপেটা সমষ্টিটোত কোনো কেতিয়াবা ভাবিব পৰা নাছিলে যে কোনোবা এজন খিলঞ্জীয়া অসমীয়া মানুহ কেতিয়াবা বৰপেটা লোকসভা সমষ্টিৰ পৰা জিকিব পাৰিব। আলফা স্বাধীনৰ সৈতে আলোচনা, পৰেশ বৰুৱাৰ নিজৰ যিখিনি সঁহাৰি সেইখিনি দিয়া দেখা গ'ল। এটা সময়ত অস্থিৰতাৰ এই পৰিৱেশৰ কাৰণে আমি বহুখিনি পিছুৱাই গৈছিলোঁ। কংগ্ৰেছত আপুনি কি পালে আৰু বিজেপিত আপুনি কি পাইছে? ৰাজনৈতিকভাৱে লোকচান হৈছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া নথকাহেঁতেন আজিৰ দিনত এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো আজি সেই কাগজ কলৰ জেগাত নাথাকিলে। এইটো এটা ভুল ইণ্টাৰপ্ৰিটেশ্যন। এইখিনি হৈছিলে আজিৰ পৰা ছয় সাত বছৰ আগতে। বাদ বিবাদ বিশু কুমার ডেকার হইতে বিজেপির বিধায়ক সুশান্ত বরগোহাই নিশা সাড়ে রোলিং আজি ফাটিলুকা। আর এখন তো লসু টপ হেডলাইন, টপ হেডলাইনস আট প্রহেসে কিংস্টোন এডুকেশনাল ইনস্টিটিউট ইমাজিন ইনোভেট ইনস্পায়ার। নেপালৰ কাঠমাণ্ডু বিমান দুৰ্ঘটনাত ত্ৰিভুৱন বিমানবন্দৰত উৰণৰ সময়তে জ্বলিল বিমানখন। বিমানখনত থকা 18 লোকৰ মৃত্যু। কাঠমাণ্ডুৰ পৰা পোখৰা অভিমুখী আছিল বিমানখন। বিমানৰ পাইলটক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি। ৰমেন বৰুৱাৰ সন্ধানহীন সন্দৰ্ভত মহানগৰ আৰক্ষীয়ে জনালে যে কোনো তৃতীয় শক্তি জড়িত নাই। ব্যক্তিগত ক্ষোভ অসন্তুষ্টিৰ বাবে সন্ধানহীন হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। ব্ৰহ্মপুত্ৰ পানীত নামি যোৱাৰ তথ্য পাইছে আৰক্ষীয়ে, কিন্তু উঠি অহাৰ তথ্য নাই। 48 ঘণ্টাৰ পিছতো সন্ধান নাই বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱাৰ। আজি তৃতীয় দিনাও জলে স্থলে পৃথকে পৃথকে অভিযান চলাইছে উদ্ধাৰকাৰী দলে। গুৱাহাটীৰ লগতে শুৱালকুছিটো ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফৰ অভিযান। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বাসগৃহত এ জে পিৰ দুই নেতা মহন্ত সাক্ষাৎ। লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞাৰ জাতীয়তাবাদ শক্তিশালী কৰিবলৈ মহন্তৰ পৰা পৰামৰ্শ লোৱা বুলি মন্তব্য কৰিলে লুৰিণজ্যোতি গগৈ। কেন্দ্ৰীয় বাজেটত বৈষম্যৰ অভিযোগেৰে ইণ্ডিয়া এলায়েন্সৰ প্ৰতিবাদ। সংসদ ভৱনৰ চৌহদত বিৰোধী মিত্ৰজোঁটৰ সাংসদসকলৰ প্ৰতিবাদ। বিৰোধীক বিৰোধী আৰু চকী ৰক্ষাৰ বাজেট আখ্যা প্ৰতিবাদী ইণ্ডিয়া এলায়েন্সৰ সাংসদৰ। ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত আঘাতপ্ৰাপ্ত ৰিংকী তিৱাৰীৰ মৃত্যু। 60% অগ্নিদগ্ধ হৈ জিম চি এইচত ভৰ্তি হৈ থকা ৰিংকীৰ মঙলবাৰে নিশা মৃত্যু হয়। বীৰবাৰীৰ ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত অগ্নিদগ্ধ হৈছিল ৰিংকী তিৱাৰীৰ ঘৰৰ আন তিনি সদস্য। 7 দিনত জি এম চি এইচত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা 22-48 জনলৈ বৃদ্ধি। 6-13 জনলৈ বৃদ্ধি। মৃত্যু হোৱা ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। মেলেৰিয়া ডেংগুত আক্ৰান্ত ৰোগীৰ সংখ্যা এইচৰ ধাৰাবাহিক বাতৰিৰ পিছতে দালালৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ হুংকাৰ দিয়া যোগান মন্ত্ৰী আৰু কৃষি মন্ত্ৰীকে কেৰেপ নকৰে বজাৰৰ মধ্যভোগী। এতিয়াও দালালৰ ছত্ৰচায়াতে চলি আছে পাচলি বজাৰ। মধ্যভোগীৰ বাবে উৎপাদনস্থলী আৰু বজাৰৰ মাজত আকাশ পাতাল পাৰ্থক্য। হিংসাত্মক পৰিস্থিতিৰ লগত জড়িত 25 লোকক গ্ৰেপ্তাৰ। ছাত্ৰ প্ৰতিবাদত উত্তাল। বাংলাদেশৰ এতিয়াও স্তব্ধ ইণ্টাৰনেট সেৱা। 176 জনলৈ বৃদ্ধি নিহত সংখ্যা। দেশজুৰি সাংখ্য আইন বলবৎ হৈ থকাৰ মাজতে আৰক্ষীক শোধন চাইটৰ নিৰ্দেশ। চুপাৰী কিলাৰে হত্যা বজালো ৰাজাঘাটৰ ইব্ৰাহিম আলী। বিহাৰৰ মুজাফৰবাদৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে হত্যাকাণ্ডৰ সৈতে জড়িত চুপাৰী কিলাৰক। ঘটনাত বিহাৰৰ আন দুটা চুপাৰী কিলাৰ জড়িত থকা সন্দেহ। 1 জুলাইত নিজৰ ঘৰতে শূন্য দূৰত্বৰ পৰা গুলীয়া হত্যা কৰা হৈছিল ইব্ৰাহিমক। মাজত মাত্ৰ এটা দিন শুক্ৰবাৰে আৰম্ভ হ'ব পেৰিছ অলিম্পিক। 26 জুলাইৰ পৰা 11 আগষ্ট পৰ্যন্ত পেৰিছত বিশ্বৰ 206খন দেশৰ 10,500 খেলুৱৈ যুঁজিব পেৰিছৰ 2535টা ষ্টেডিয়ামত। টপ হেডলাইনছ আগবঢ়াইছে কিংষ্টোন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ। এইটো মাই থান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। উই ষ্টেণ্ড ফৰ নেটৱৰ্ক 18ছ প্ৰজেক্ট ওৱান ট্ৰী। আই ষ্টেণ্ড ইন ছাপৰ্ট অফ নেটৱৰ্ক 18ছ প্ৰজেক্ট ওৱান ট্ৰী। এইটো মাই থান ষ্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে।
strong mane might and steel rolling.